নমস্কাৰ টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰাই স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে টাইম মিট। দক্ষিণ শালমৰাৰ মানকচৰ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে ফেৰী যাত্ৰীসকলে। ৰোপেক্স সেৱাৰ দাবী উত্থাপন কৰি এই প্ৰতিবাদ সাব্যস্ত কৰিছে এতিয়া ফেৰী যাত্ৰীসকলে। এই মূলত জনাই আছোঁ এই খবৰ টাইম মিটৰ দৰ্শকসকলক। দক্ষিণ শালমৰাৰ মানকচৰত ফেৰী যাত্ৰীৰ তীব্ৰ প্ৰতিবাদ। প্ৰশাসনে বন্ধ কৰি দিছে ভূত ভূতি নাৱৰ চলাচল। মাজুলীৰ ফেৰী দুৰ্ঘটনাৰ পাছতেই প্ৰশাসনে বন্ধ কৰি থৈছে ব্যক্তিগত নাও আৰু ফেৰী সেৱা, আৰু অতি শীঘ্ৰে প্ৰশাসনক ৰোপেক্স সেৱাৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনাইছে এতিয়া যাত্ৰীসকলে। মাত্ৰ এখনহে ৰোপেক্স চলি আছে ঘাটটোত, যাৰ পৰিৱেশত বিভিন্ন সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে যাত্ৰীসকল। এই মূহুৰ্তত জনাই আছো এই খবৰ টাইম মিটৰ দৰ্শকসকলক। ৰোপেক্স সেৱাৰ দাবী উত্থাপন কৰি দক্ষিণ শালমৰাৰ মানকচৰত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে ফেৰী যাত্ৰীসকলে, কিয়নো ঘাটটোত কেৱল মাত্ৰ এখনহে ৰোপেক্স সেৱা চলি আছে, যাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে যাত্ৰীসকল। ইতিমধ্যে আমি উল্লেখ কৰিছো মাজুলী ফেৰী দুৰ্ঘটনাৰ পাছতে প্ৰশাসনে বন্ধ কৰি দিছে ভূত ভূতি নাওৰ লগতে নাওৰ চলাচল, ব্যক্তিগত নাওসমূহ বন্ধ কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত ৰোপেক্সৰ দাবীত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে এইসকল যাত্ৰীয়ে। আমাৰ ধুবুৰীৰ পৰা মাটিমাটলৈ যাতায়াতৰ ব্যৱস্থা জাহাজেৰে কৰিব লাগে, ধুবুৰীৰ পৰা ফগিয়ে মাটিমাট বজাৰলৈ জাহাজৰ ব্যৱস্থা কৰিব লাগে, সোনকালে আমাৰ পাৰমাৰ ব্যৱস্থা কৰিব লাগে, সোনকালে আমাৰ যাতায়াত ব্যৱস্থা খুলি দিব লাগে। জল বিভাগের যাতায়াত ব্যবস্থা বিজেপি সরকারের যেটি সিদ্ধান্ত, এটি সুন্দর সিদ্ধান্ত। আমি পানীত ডুবি মরিলে হয় সেইটো আমার সরকারে বন্ধ করে দিছে, নাও ডুবি জাহাজ ডুবি মরিলে হয় এইটা বন্ধ করে দিছে, আমি মানি লৈছি। কিন্তু সরকারে আমাক শুকানত মারি আছে, আমি ধুবুরীত যাব পৰা নাই, খোৱা বস্তু খাদ্য সামগ্রী ধুবুরীর পৰা লৈ আহো, তারপর অনাটো বন্ধ করেছে, আমি যাব নোৱাৰিলে আনিব কোনে? আমার ঘরত মাকর অসুখ, ধুবুরীত লৈ যাম, ইয়াত বোর্ড কানেকশন নাই, কোনো ব্যবস্থা নাই, ইয়ে ঘরতে এনেই শুকানত মরি আছে, ইয়াতকৈ মার পানির ডুবি মরাই ভাল। বিজেপি সরকার ধন্যবাদ, আপনার সিদ্ধান্ত ধন্যবাদ, মানি লৈছি, কিন্তু আপনি আমাক বসাবার চেষ্টা করলে ধুবুরীর যাতায়াতের ব্যবস্থা কমসে কম কালির ভিতরে খুলি দিব লাগিব। ধুবুরীৰ পৰা মাটিমাটলৈ যাতায়াতৰ ব্যৱস্থা জাহাজেৰে কৰিব লাগে।